নমস্কার ভাইটি ভন্টি সকল, তোমালোক সকলোকে আমার চ্যানেলের অন্য একটা ভিডিও ক্লাসলে স্বাগতম জানাইছো। আর আজির ক্লাসত আমি তোমালোকর আলোচনা করিম দশম শ্রেণীর অসমীয়া পাঠ্যপুথির তোমালোকর যে ষোলো নম্বর চ্যাপ্টার প্রাচীন ভারতীয় শিক্ষা। এই পাঠটোর তোমালোকর পরীক্ষা কেনেকুৱা ধরনের প্রশ্ন আহিব, তোমালোকর যেখিনি অনুশীলনের চমু চমু প্রশ্ন আছে তার ভিতর কোনখিনি তোমালোকর কমন পড়ব, গোটেইখিনি তোমালোকে আজির এই ক্লাসটাতে পাই যাবা। গতিকে তুমি যদি এজন এইচএসএলসির ক্যান্ডিডেট হয় তেনেহলে ক্লাসটো সম্পূর্ণ শেষলৈকে চাবা। ট্রাস্ট মি, তোমালোকর এই ক্লাসটোর বহুখিনি নজনা কথা তোমালোকে জানিবলৈ তক্ষশীলা বিশ্ববিদ্যালয়ের তিনজন প্রখ্যাত ছাত্রর নাম হয়েছে জীবক, পানিনী আর চাণক্য। এই প্রশ্নটো আমাক কি সুধিছিলে যে তক্ষশীলা বিশ্ববিদ্যালয়ের তিনজন প্রখ্যাত ছাত্রর নাম, অর্থাৎ তিনজন বহুত বেশি মেরিট স্টুডেন্টর নাম আমাক লিখিব কৈছিলে। পণ্ডিত চাণক্যর নাম শুনিছা, কৌটিল্যর নাম তোমালোকে নিশ্চয় শুনিছা, জীবকর নামও শুনিছা, কিতাবত পাই আহিছা অলরেডি, পানিনী নামৰ যিজন ছাত্র এখেতৰ নামো পাই আহিছা। এই তিনিজন ব্যক্তি তক্ষশীলা বিশ্ববিদ্যালয়ৰ বহুত বেছি চোকা ষ্টুডেণ্ট আছিলে, বুঝিলা? দুই নম্বৰ কুৱেশ্যনটো মন কৰা, তক্ষশীলালৈ কোন কোন দেশৰ পৰা ছাত্ৰ ছাত্ৰীৰ সমাগম ঘটিছিল নতুবা ছাত্ৰ আহিছিল। এতিয়া ভাইটি ভণ্টিসকল এটা কথা অলৱেজ মন কৰিবা, তোমালোকৰ মই লেচনটো বুজাওঁতে এইখিনি কথা মই বুজাই আহিছিলো যে তক্ষশীলা বিশ্ববিদ্যালয় কেৱলমাত্ৰ ভাৰতবৰ্ষৰ প্ৰেক্ষাপটতে নহয়, তক্ষশীলা আৰু নালন্দা এই দুখন বিশ্ববিদ্যালয়ে প্ৰাচীন ভাৰতত এনেকুৱা এটা মানে ইম্পেক্ট ক্ৰিয়েট কৰিছিলে, ভাৰতবৰ্ষৰ লগতে চীন, ৰোম, তাৰপিছত তোমাৰ ইজিপ্ত, তেনেকুৱা দেশবিলাকৰ পৰাও সেইটো সময়ত ভাৰতবৰ্ষৰ তক্ষশীলা আৰু নালন্দাত ষ্টাডি কৰিবৰ কাৰণে ষ্টুডেণ্টছ আহিছিলে। এতিয়া এই প্ৰশ্নটোত একেবাৰে আমাক চমকি সুধিছে, অকে, কি বুলি সুধিছে যে কি তক্ষশীলা বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিবলৈ আৰু কি কি দেশৰ পৰা ছাত্ৰ আহিছিল। তোমালোকে উত্তৰটো ইমান দীঘলকৈ লিখিব নালাগে, চমুকৈ লিখিবা যে কি চীন, কোৰিয়া, মংগোলিয়া, গ্ৰীক, মধ্য এছিয়া এইকেইখন দেশৰ পৰা তক্ষশীলালৈ ষ্টাডি কৰিবৰ কাৰণে ষ্টুডেণ্টছৰ সমাগম ঘটিছিল, বুজিলা? ওকে, নেক্সটটো মন কৰা, নেক্সট প্ৰশ্নটো তোমালোকৰ একদম চমু প্ৰশ্ন হয় যে নাগাৰ্জুন কোন। তোমালোকে এই প্ৰশ্নৰ উত্তৰত লিখিবা যে কি নাগাৰ্জুন আছিল শ্ৰীধান্য কটক বিশ্ববিদ্যালয়ৰ এজন শিক্ষক। এতিয়া নাগাৰ্জুন কোন বুলি যদি তোমালোকক চমুকে সোধে ইয়াত মাত্ৰ এক নম্বৰে আহিব। ইয়াৰ আনচাৰ তোমালোকে লিখিব লাগিব যে কি নাগাৰ্জুন আছিল শ্ৰীধান্য কটক বিশ্ববিদ্যালয়ৰ এজন শিক্ষক, ছাত্ৰ নহয় শিক্ষক হয়, বুজিলা? ওকে, নালন্দা বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা কোনজন চীনা ছাত্ৰক কামৰূপ ৰাজ্যলৈ নিমন্ত্ৰণ কৰা হৈছিল আৰু সেই নিমন্ত্ৰণ যে কৰিছিল, নিমন্ত্ৰণ কৰা ৰজাজনৰ নাম কি আছিল, বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, তোমালোকৰ কিতাপতে আছে। এতিয়া এই প্ৰশ্নৰ উত্তৰটোত আমি কি বুলি লিখিম মন কৰা যে নালন্দা বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা হিউৱেন চাং, এই হিউৱেন চাং নামৰ যিজন ব্যক্তি, এই ব্যক্তিজন মানে সেইটো সময়ত নালন্দা বিশ্ববিদ্যালয়ত ষ্টাডি কৰিবলৈ আহিছিল, ষ্টাডি কৰি আছিল, আৰু হিউৱেন চাং আছিল এজন তোমাৰ চীনা পৰ্যটক, বুজি পাইছা নিশ্চয় কথাবিলাক? তো এই প্ৰশ্নটোত আমি চিম্পলকে লিখিম যে কি নালন্দা বিশ্ববিদ্যালয়ত অধ্যয়ন কৰি থকা হিউৱেন চাঙক কুমাৰ ভাস্কৰ বৰ্মনে, কামৰূপ ৰাজ্যৰ সেই সময়ৰ কামৰূপ ৰাজ্যৰ ৰজা কুমাৰ ভাস্কৰ বৰ্মনে নিমন্ত্ৰণ কৰি আনিছিল, বুজি পালা? কোনে নিমন্ত্ৰণ কৰিছিল? কুমাৰ ভাস্কৰ বৰ্মনে। কাক নিমন্ত্ৰণ কৰিছিল? হিউৱেন চাঙক। এই হিউৱেন চাং নামৰ যিটো নাম, হিউৱেন চাঙৰ নামটো তোমালোকে মনত ৰখাই থাকিবা, বহুত বেছি পিছলৈও তোমালোকে পাই থাকিবা, যেতিয়া এইচএছ পঢ়িবা ন, ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ পঢ়িবা, তেতিয়াও তোমালোকে হিউৱেন চাঙৰ নামটো পাবা, হিউৱেন চাঙৰ নাম পাবাই মানে তোমালোকে, বুজি পালা? অকে, নেক্সট কুৱেশ্যনটো মন কৰা, নেক্সট কুৱেশ্যনটো হৈছে উদান্তপুৰী বিশ্ববিদ্যালয়ৰ কি সম্পদ কোনে কেতিয়া ধ্বংস কৰিছিল। ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গাইজ, যে উদান্তপুৰী বিশ্ববিদ্যালয়ৰ কি সম্পদ কোনে কেতিয়া ধ্বংস কৰিছিল, বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এই প্ৰশ্নৰ উত্তৰত লিখিবা উদান্তপুৰী বিশ্ববিদ্যালয়ত এটা বহুমূলীয়া পুথিভঁৰাল আছিল, লাইব্ৰেৰী আছিল, আৰু সেই লাইব্ৰেৰীটো কি কৈছিল জানানে বাৰু? দ্বাদশ শতিকাৰ শেষৰ ফালে মহম্মদ বিন বখতিয়াৰ নেতৃত্বত যিসকল তোমাৰ পাৰ্চী লোক আহিছিল, পাৰ্চী যিসকল সৈন্য আহিছিল, সেই সৈন্যসকলে 1202 খ্ৰীষ্টাব্দত জ্বলাই ধ্বংস কৰি দিছিল, মানে ডিষ্ট্ৰয় কৰি দিছিল। কোনখন বিশ্ববিদ্যালয় কাৰ দিনত কোনবিলাক পণ্ডিতৰ মিলনৰ ক্ষেত্ৰ আছিল, নতুবা মিলন ক্ষেত্ৰ আছিল। এই প্ৰশ্নৰ উত্তৰত লিখিবা যে কি বিক্ৰমশিলা বা দেৱবিহাৰ, অকে, দেৱবিহাৰ বিশ্ববিদ্যালয়খনৰ বেলেগ এটা নামেই হৈছে তোমাৰ বিক্ৰমশিলা বিশ্ববিদ্যালয়, মানে বিক্ৰমশিলাক দেৱবিহাৰ বুলি কয় আৰু দেৱবিহাৰকে বিক্ৰমশিলা বিশ্ববিদ্যালয় বুলি কয়, একেটাই হয়, বুজিলা? তো তোমালোকে এটাই লিখিবা যে বিক্ৰমশিলা নতুবা দেৱবিহাৰ বিশ্ববিদ্যালয় ৰজা বিক্ৰমাদিত্যৰ ৰাজত্বকালত ভাৰতবৰ্ষৰ সকলো পণ্ডিতৰে মিলন ক্ষেত্ৰ আছিল। তাত নেকি সেইটো সময়ত যিসকল তোমাৰ ভাৰতবৰ্ষৰ ডাঙৰ ডাঙৰ পণ্ডিত আছিল তেওঁলোকে একলগ হৈ পিনে কথাবিলাক ডিছকাশ্যন কৰিছিল। এতিয়া যিধৰণে আমাৰ চোকা চোকাল আছিল এইবিলাক ক'ত যায়, কটনত যায়, হয় নে নহয়? কোনোবাই জে ই কৰে, কোনোবাই নীট কৰে, গম পাইছে? ঠিক তেনেকুৱা ধৰণে এতিয়াতো তোমাৰ আই আই টি যায়, নিশ্চয় গম পাইছা না, সেইটো সময়ত তেনেকুৱা আছিলে মানে,
বুঝি পাইছা? সেইটো সময়ত কোনখন ইউনিভাৰ্চিটি আছিল, কোনখন বিশ্ববিদ্যালয় আছিল? বিক্ৰমশিলা বা দেৱবিহাৰ বিশ্ববিদ্যালয়। সেইটো সময়ৰ যিসকল পণ্ডিত আছিল, পণ্ডিতসকলৰ মিলন ক্ষেত্ৰ আছিল। ভাইটি ভণ্টিসকল, ক্লাছটোত আগ নবঢ়াৰ আগতে তোমালোকে যদি মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন চলাই আছা আৰু যদি তোমালোকে পাৰ্চনেল গাইডেঞ্চ বিচৰা, অসমীয়া ছাবজেক্টত হওক লাগে, বেলেগ ছাবজেক্টত হওক লাগে, তেনেহ'লে তোমালোকে আমাৰ ফালৰ পৰা যদি ইচ্ছা কৰা পঢ়িবলৈ পাৰিবা। তোমালোকে আমাৰ লগত যদি জইন হৈ লোৱা, আমি আহিব, কোনখিনি কমন পৰিব, তাৰ কুৱেশ্যন আনচাৰবিলাক কেনেকৈ লিখিব লাগিব, আমি সকলোখিনি কথা আমি গাইড কৰি দিম। ইয়াৰ কাৰণে তোমালোকে এই নাম্বাৰটোত ফোন এটা কৰা, নতুবা ডিছক্ৰিপশ্যনত এখন ফৰ্ম আছে, ফৰ্মখন ফিল আপ কৰি দিয়া আমি তোমালোকক নিজে যোগাযোগ কৰিম। নেক্সট কুৱেশ্যনটো মন কৰা। নেক্সট কুৱেশ্যনটো হৈছে যে কি, প্ৰথম অসমীয়া সনেট কবিতাটোৰ নাম কি আৰু এই কবিতাটো কোনে ৰচনা কৰিছিলে? এই প্ৰশ্নৰ উত্তৰ আমি লিখিম যে কি, প্ৰথম অসমীয়া যিটো সনেট কবিতা, সেই সনেট কবিতাটোৰ নাম হৈছে প্ৰিয়তমাৰ চিঠি। আৰু এই যিটো কবিতা, এই কবিতাটো ৰচনা কৰিছিলে হেমচন্দ্ৰ গোস্বামী দেৱে। বুজি পালা? এইটো বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন হয়। এই প্ৰশ্নটো হায়াৰ ছেকেণ্ডেৰী লেভেলতো অহা দেখিবলৈ পোৱা যায়। গতিকে তোমালোক যিহেতু এইচ এছ এল চিৰ কেণ্ডিডেট হয়, তোমালোকেও পৰাপক্ষত এইটো মনত ৰখাই থৈ দিবা। প্ৰথম অসমীয়া সনেট কবিতাটোৰ নাম কি? প্ৰিয়তমাৰ চিঠি। আৰু এইটো কোনে লিখিছিলে? হেমচন্দ্ৰ গোস্বামী দেৱে লিখিছিলে। বুজি পালা? ভাইটি ভণ্টিসকল, নেক্সট কুৱেশ্যনটো মন কৰা। নেক্সট কুৱেশ্যনটো হৈছে, অসম সাহিত্য সভাৰ কোনখন অধিৱেশনত হেমচন্দ্ৰ গোস্বামী সভাপতিত্ব কৰিছিল, কিমান চনত আৰু ক'ত? ইয়াৰ উত্তৰ আমি লিখিম, অসম সাহিত্য সভাৰ তেজপুৰ অধিৱেশনত এখন হৈছিলে তোমাৰ 1920 চনত। আৰু এই যিখন তেজপুৰত অসম সাহিত্য সভাৰ অধিৱেশন অনুষ্ঠিত হৈছিলে, এই অধিৱেশনতে হেমচন্দ্ৰ গোস্বামীয়ে সভাপতিত্ব কৰিছিল। বুজি পালা? যুৱক কোন? যুৱক তক্ষশিলা বিশ্ববিদ্যালয়ৰ আয়ুৰ্বেদ দৰ শিক্ষক অত্ৰেয় মুনিৰ শিষ্য আছিল আৰু তেওঁ বুদ্ধদেৱৰ চিকিৎসক আছিল। তোমালোকে নিশ্চয় এতিয়া আয়ুৰ্বেদিক প্ৰডাক্ট ইউজ কৰা। এতিয়া আয়ুৰ্বেদ মানে কি? চোৱা, আয়ুৰ্বেদ আমি যিখিনি বেদৰ কথা পঢ়ো ন, সামবেদ, যদুবেদ, অথৰ্ববেদ, ঋগবেদ, হয়নে? এতিয়া এই বেদবিলাকৰ ভিতৰতো কিছু কিছু বেদ আছে যিবিলাক নেকি তোমাৰ বিভিন্ন ধৰণৰ ক্ষেত্ৰৰ অন্তৰ্গত হয়। এতিয়া আয়ুৰ্বেদ, আয়ুৰ্বেদ বুলি কোৱাৰ লগে লগে য'ত নেকি তোমাৰ আমাৰ বেচিকেলি যিখিনি নেকি চিকিৎসা শাস্ত্ৰৰ অন্তৰ্গত বিষয়বস্তু, সেইখিনিয়ে তোমাৰ আয়ুৰ্বেদত মানে ডিছকাশ্যন কৰা হয়। বুজি পাইছা? ভাইটি ভণ্টিসকল, নেক্সটটো মন কৰা। নেক্সট কুৱেশ্যনটো হৈছে, চাণক্য কোন? তেওঁ ৰচনা কৰা বিখ্যাত গ্ৰন্থখনৰ নাম লিখা আৰু তেওঁ কি কি নামেৰে জনা যায়। ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন হয় যে চাণক্য কোন? চাণক্য আছিল মৌৰ্য বংশীয় ৰজা চন্দ্ৰগুপ্তৰ এজন ব্ৰাহ্মণ মন্ত্ৰী আৰু তেওঁ ৰচনা কৰা বিখ্যাত গ্ৰন্থখনৰ নাম হৈছে অৰ্থশাস্ত্ৰ, অৰ্থশাস্ত্ৰ নতুবা অৰ্থশাস্ত্ৰ। এতিয়া অৰ্থশাস্ত্ৰ কোনে লিখিছিলে? আকৌ এটা ইম্পৰ্টেণ্ট প্ৰশ্ন ওলাই যায় যে অৰ্থশাস্ত্ৰ কোনে লিখিছিলে? অৰ্থশাস্ত্ৰ কোনে লিখিছিলে? অৰ্থশাস্ত্ৰ লিখিছিলে কোনে? পণ্ডিত চাণক্য নতুবা পণ্ডিত কৌটিল্যই। এতিয়া পণ্ডিত চাণক্যৰ কেইটামান আমাক যে নাম লিখিব কৈছে, তেখেতক কৌটিল্য বুলিও জনা যায়। মানে কৌটিল্য বুলি কোৱাৰ লগে লগে আমি চাণক্যকে বুজো, বুজি পাইনা? আৰু ইয়াৰ লগতে তেওঁক বিষ্ণুগুপ্ত বুলিও জনা যায়। অ'কে, নেক্সট মন কৰা, হেমচন্দ্ৰ গোস্বামী ক'ত আৰু কিমান চনত জন্ম হৈছিল, নতুবা তেখেতে কিমান চনত আৰু ক'ত তেখেতৰ জন্ম হৈছিল? ইয়াৰ উত্তৰত আমি লিখিম, হেমচন্দ্ৰ গোস্বামী 1872 চনত গোলাঘাট জিলাৰ ঢেকিয়ালত তেখেতৰ জন্ম হৈছিল। নেক্সট মন কৰা, হেমচন্দ্ৰ গোস্বামীয়ে ৰচনা কৰা 4খন গদ্য পুথিৰ নাম লিখা। তেখেতৰ দ্বাৰা ৰচিত 4খন গদ্য পুথিৰ নাম হৈছে কথাগীতা, পুৰণি অসম বুৰঞ্জী, অসমীয়া সাহিত্যৰ চানেকি আৰু কামৰত্ন তন্ত্ৰ। এই 4খন হৈছে হেমচন্দ্ৰ গোস্বামীয়ে ৰচনা কৰা গদ্য পুথি। এতিয়া পদ্য, গদ্য, কাহিনী প্ৰত্যেকটো বেলেগ বেলেগ কি হয় কিন্তু দেই, এইবিলাক তোমালোকে মেবি জানা চাগে, সেইকাৰণে ইয়াতে এইখিনি কথা এক্সপ্লেইন আমি নকৰো। এতিয়া ভাইটি ভণ্টিসকল, এই ক্লাছটোত ইমান দখলৈকে তোমালোকৰ লগত আমি যিমানখিনি কথা আলোচনা কৰিলো, এইখিনি তোমালোকৰ এক্সামত আহিব পৰা চান্স বহুত বেছি আছে। মানে এইখিনি তোমালোকৰ বহুত বেছি কমন কুৱেশ্যন হয়। গতিকে ভাইটি ভণ্টিসকল, আই থিংক তোমালোকে আজিৰ এই ক্লাছটো ভাল পালা। পৰাপক্ষত এই প্ৰশ্নকেইটা চাবা, শ্বৰ্ট শ্বৰ্ট কুৱেশ্যনকেইটা চাবা, আৰু তোমালোকৰ কিতাপত থকা যিমান প্ৰশ্ন, গোটেইখিনি প্ৰশ্নৰ আমি এক্সট্ৰা ক্লাছ এটা কৰি আহিছো। যিটো ক্লাছ যদি তোমালোকে এতিয়ালৈকে চোৱা নাই, আমাৰ এপত গৈ চাই ল'ব পাৰা, নতুবা যদি কোনোবাই যদি হোৱাটছএপৰ থ্ৰুৱেদি আমাৰ ক্লাছ কৰি আছা, তেনেহ'লে এটা মেছেজ কৰি দিবা, আমাৰ টীমে তোমালোকক দি দিব। থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ' ক্লাছ। যদি কিবা হেল্প লাগে, যিটো হেল্পলাইন নম্বৰ দেখিছা, হেল্পলাইন নম্বৰটোত ফোন কৰিব পাৰা, আৰু তোমালোকৰ যিটো টপিকতে ডাউট নাথাকক আমাৰ লগত ডিছকাশ্যন কৰিব পাৰিবা, তাকো ফোন পঠিয়াব। মেট্ৰিক পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন চলাই আছা আৰু যদি তোমালোকে পাৰ্চনেল গাইডেঞ্চ বিচৰা, অসমীয়া ছাবজেক্টত হওক লাগে, বেলেগ ছাবজেক্টত হওক লাগে, তেনেহ'লে তোমালোকে আমাৰ ফালৰ পৰা যদি ইচ্ছা কৰা পঢ়িবলৈ পাৰিবা। তোমালোকে আমাৰ লগত যদি জইন হৈ লোৱা, আমি আহিব, কোনখিনি কমন পৰিব, তাৰ কুৱেশ্যন আনচাৰবিলাক কেনেকৈ লিখিব লাগিব, আমি সকলোখিনি কথা আমি গাইড কৰি দিম। ইয়াৰ কাৰণে তোমালোকে এই নাম্বাৰটোত ফোন এটা কৰা, নতুবা ডিছক্ৰিপশ্যনত এখন ফৰ্ম আছে, ফৰ্মখন ফিল আপ কৰি দিয়া, আমি তোমালোকক নিজে যোগাযোগ কৰি ল'ম।